ডি ভোটৰৰ আইনী যুঁজত সৰ্বস্বান্ত হোৱা দেৰগাঁৱৰ মিছামৰা চাহ বাগিচাৰ চাহ জনগোষ্ঠীয় জলসা সম্প্ৰদায়ৰ নিয়ামত আলী নামৰ ব্যক্তিৰ আকস্মিক মৃত্যু। গোলাঘাট জিলাৰ দেৰগাঁৱৰ সমীপৰ খুমটাই বিধানসভা সমষ্টিৰ অন্তৰ্গত মিছামৰা বাগিচাত ব্ৰিটিছৰ দিনৰ পৰা বছৰ বছৰ ধৰি বসবাস কৰি আছে চাহ জনগোষ্ঠীৰ অন্তৰ্ভুক্ত জলহা সম্প্ৰদায়ৰ বহু লোকে। তাৰে 280 জন লোক ডি ভোটাৰ হিচাপে চিহ্নিত হোৱাত আইনৰ আওতাত ন্যায় পাবৰ বাবে যুঁজত নামি পৰিছে। তাৰে নিয়ামত আলী নামৰ লোকজনে আইনী যুঁজত নামি লক্ষাধিক টকা খৰচ কৰি কোনো সুফল নাপালে। 28 এপ্ৰিলত কোৰ্টৰ আকৌ দিন পৰাত মানসিকভাৱে ভাগি পৰি 26 এপ্ৰিলত আকস্মিকভাৱে মৃত্যু কাকোৱালি লয়। কেনেকৈ চলিম আৰু, আমাৰ উপায়ে নাই আৰু, কি কৰিম আৰু, চলিবলৈ মোৰ উপায়ে নাই। কি কেনে চলাইছিলে সেইটো আৰু গ'ল মোৰ বাবা আৰু, এতিয়া আমি কেনেকৈ কি কৰিম আৰু, উপায় নাই। এতিয়া মাঙি খুজি এতিয়া যেনে তেনে মোৰ বাবা এতিয়া কৰিছিলে, এতিয়া এতিয়া মোৰ মাও এতিয়া কাম চাম কৰিব নোৱাৰে, এতিয়া কেনেকৈ কি কৰিম আৰু, এতিয়া আমাৰ উপায় নাই। মইতো চকুৰ পৰা নাই দেখোঁ আৰু, একেবাৰে নাই আৰু। নিয়ামত আলী আছিল পৰিয়ালটোৰ মূল ব্যক্তি, তেখেতৰ একমাত্ৰ পুত্ৰ অন্ধ। স্থানীয় ৰাইজ দল সংগঠনৰ অনুৰোধ যে নিয়ামত আলীৰ পৰিয়ালে যাতে সোনকালে ন্যায় পায়। আজি সদ্যপ্ৰয়াত নিয়ামত আলীৰ বাসগৃহত অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি আজিজুল হুছেইন উপস্থিত হৈ পৰিয়ালটোৰ খা খবৰ লোৱাৰ লগতে অতি সোনকালে নিয়ামত আলীৰ পৰিয়ালক ন্যায় প্ৰদান কৰিবলৈ প্ৰশাসনক দাবী জনায়। অঞ্চলত প্ৰায় 280টামান মানুহৰ ডি ভোটাৰ আছে, গতিকে এই ডি ভোটাৰসকলে কেনেকৈনো ডি হ'ল এইটো এটা ৰহস্যজনক কথা, যিহেতু এই মানুহখিনি আচলতে 1830-35 চনতে অহা মানুহ। আচলতে ব্ৰিটিছৰ চালানৰ যোগেদি গিৰমিটিয়া আৰু আনকাঠিয়া চালানৰ যোগেদি তেওঁলোকক ব্ৰিটিছে বাগানত কাম কৰিবলৈ তেওঁলোকক আনিছিলে, আৰু সেই সূত্ৰে এই মানুহখিনি ইয়াত বসবাস কৰি আছে বৰ্তমান, আৰু কিছুমান মানুহে এতিয়াও বাগানত কাম কৰি আছে। গতিকে তেওঁলোকে এই বৰ্তমান ইয়াৰ এটা ভূমিপুত্ৰ, খিলঞ্জীয় মানুহ। গতিকে তেওঁলোকে মানে প্ৰশাসনে কি ষড়যন্ত্ৰ লগাই তেওঁলোকক মানে ডি ভোটাৰ বনাইছে আমি ইয়াৰ ৰহস্যটো আমি বুজি পোৱা নাই। বা যাই কি নহওক, তেওঁলোকে যিহেতু 1950 চনৰ আগৰ 51 চনৰ আগৰ তেওঁলোকৰ তথ্য আছে, গতিকে তেওঁলোকে তথ্য দিয়াৰ পাছতো তেওঁলোকক কোনো আজিলৈকে স্থায়ী সমাধান পোৱা নাই। গতিকে ইয়াৰ যিখিনি মানুহ ডি ভোটাৰ হৈ আছে, এতিয়াও কিছুসংখ্যক লোকে মৃত্যুবৰণ কৰিছে, কিছুসংখ্যক কেছ চলি আছে, কিছুসংখ্যক এতিয়াও জেলত আছে, কিছুসংখ্যক জামিনত আহি বৰ্তমান ঘৰত আছে। গতিকে যাই কি নহওক, এতিয়া যিখিনি মানুহ ডি ভোটাৰ আছে সেই মানুহখিনি একেবাৰে উপায়হীন হৈ গৈছে, যিহেতু তেওঁলোকৰ মানে জামিন ল'বৰ কাৰণে প্ৰায় 1.5 লাখ টকা, 1,20,000-30,000 টকালৈকে খৰচ কৰি তেওঁলোকে জামিন লৈ আহিব লগা হয়। ঘৰত কাৰোবাৰ যদি দুডৰা মাটি আছে, পথাৰৰ মাটি আছে, সেয়াও বিক্ৰী কৰিছে, কাৰোবাৰ যদি গৰু হাল আছে তাকো বিক্ৰী কৰিছে, কোনোবাই যদি বাগান এডৰা আছে সেয়াও বিক্ৰী কৰিছে, কাৰোবাৰ যদি বাইক এখন গাড়ী এখন আছে সেয়াও বিক্ৰী কৰিছে, একেবাৰে উপায়হীন। আৰু চৰকাৰী কোনো সাহাৰ্যও তেওঁলোকে আজিৰ তাৰিখত পোৱা নাই, গতিকে এই মানুহখিনি একেবাৰে উপায়হীন হৈছে। বিক্ৰী কৰিব লগা বস্তু একোৱেই নাই ঘৰত, যিহেতু তেওঁলোকে কেঁচু খেলিব লাগে, তাৰিখতো যাব লাগে, জামিনো ল'ব লাগে, একো উপায়হীন নোহোৱাকৈ যোৱা পৰহিলে 26 তাৰিখ অৰ্থাৎ 3:30 বজাত এজন ব্যক্তি, এই ঘৰ মানুহৰ নিয়ামত আলী তেখেতৰ নাম আছিল, গতিকে তেখেতে উপায়হীন হৈ পেলাই তেওঁলোকে চিন্তাত তেওঁলোকে হাৰ্ট এটেক হ'ল, আৰু হাৰ্ট এটেক হৈ পেলাই তেওঁ মানে মৃত্যুবৰণ কৰিলে। গতিকে এনেকৈ এইটো এটা বৰ ডাঙৰ ঘটনা, গতিকে এনেকুৱা ঘটনা যদি নেক্সট আৰু দ্বিতীয়বাৰ নহয় তাৰ কাৰণে আমি প্ৰশাসন, চৰকাৰ, স্থানীয় বিধায়কক আমি অনুৰোধ জনাইছোঁ যে এটা ইয়াৰ স্থায়ী সমাধানৰ ব্যৱস্থা যাতে কৰে তেওঁলোকক। আমি অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদে কেন্দ্ৰীয় সমিতিয়ে তেখেতলোকক আমি আহ্বান জনাইছোঁ, চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ যে এটা ইয়াৰ এটা স্থায়ী সমাধান উলিয়াই দিবৰ কাৰণে আমি সকলোকে অনুৰোধ কৰিছোঁ। গতিকে অন্যথা কিন্তু এই মানুহখিনি আচলতে ডি ভোটাৰৰ যিখিনি হৈ আছে তেওঁলোকে কিন্তু মৃত্যুবৰণ কৰাৰ বাহিৰে কিন্তু তেওঁলোকৰ ৰাস্তা একো নাই। গতিকে এই মিছামৰাবাসীয়ে ৰাইজ কিন্তু নিঃশেষ হোৱাৰ পথত আছে কিন্তু। গতিকে মই পুনৰবাৰ চৰকাৰক আহ্বান জনাইছোঁ এটা ইয়াৰ কিন্তু স্থায়ী সমাধান কৰি দিব বুলি অনুৰোধ জনালোঁ। ধন্যবাদ। সংগঠনৰ নেতাজনে ক্ষোভ প্ৰকাশ কৰি কয় যে অসমীয়া সমাজৰ অবিচ্ছেদ্য অংগ হৈছে চাহ জনগোষ্ঠীৰ লোকসকল, আৰু এই বৃহত্তৰ চাহ জনগোষ্ঠীৰ অন্তৰ্ভুক্ত অন্যতম সম্প্ৰদায় হৈছে ইছলাম ধৰ্মাৱলম্বী জলহাসকল। জলহা সম্প্ৰদায়ৰ লোকসকলকো চাহ জনগোষ্ঠীৰ আন আন লোকসকলৰ দৰে ব্ৰিটিছে
চাহ উদ্যোগত শ্রমিক হিসাবে কাম করবলে ভারতের বিভিন্ন রাজ্য চেনে বিহার, উড়িষ্যা, ঝাড়খণ্ড, পশ্চিমবঙ্গ আদি রাজ্যের পর গিরমিটিয়া আর আরকাতিয়া চালানের যোগেদি আমদানি করে আনিছিল। বর্তমানেও এই সম্প্রদায় একাংশ লোকে বিভিন্ন চাহ বাগিচাত কর্মরত হয়ে আছে আর একাংশ চাহ বাগিচার পর আঁতরি আহি গাঁও বস্তি অঞ্চলত বিভিন্ন জীবিকার জীবন নির্বাহ করে আছে। সপ্তাহে দুবার যাবল হয়ে যায় তারিখ চাই, আর ঘরের পয়সা পাতি নাই, সদায় সদায় যাও। আর দিলে রাজ্য মূর হওয়ায় দু বছর মন করিলে আর যেনে তেনে আর দু বছর কেসটু খেলিল আর খেলি আছে। আর এতিয়া যেনে কি উপায় হয়ে আছে, খাবলে ঠেকান নাই, এটা পয়সা পাতি নাই, একটু নাই, এইটো মানুষজন মানে একদম মানুষ চিন্তা করি করি আর একদম একেবারে ইয়া কিন্তু পরিতাপর কথা যে চাহ জনগোষ্ঠীয়ে এই জলখা সম্প্রদায়ের একাংশ লোকক মিছামৰা দ্বীপহুতাৰ করে কিছু বছর পর মানসিক হাৰাশাস্তি করা পরিলক্ষিত হয়েছে। গতিকে অতি শীঘ্রে মিছামৰা চাহ বাগিচা যখন জলহা সম্প্রদায়ের লোকক দ্বীপহুতাৰ করা হয়েছে সকলকে দ্বীপহুতাৰ মুক্ত করে দিব লাগে। অন্যথা চাহ জনগোষ্ঠী জলহা যুব ছাত্র পরিষদে তীব্র গণতান্ত্রিক প্রতিবাদ গড়ি তুলিব।